গুৱাহাটীৰ কয়লাখিলত ভয়ংকৰ পথ দুৰ্ঘটনা। 37 নং ৰাষ্ট্ৰীয় ঘাইপথত চাৰিচকীয়া বাহনে মহতিয়ালে AS21D4958 নম্বৰৰ এখন বাইক। দুৰ্ঘটনা সংঘটিত কৰিয়েই পলায়ন কৰে চাৰিচকীয়া বাহনখন। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় বাইকখনৰ চালক আৰু আৰোহী। ঘটনাস্থলীত খেতি আৰক্ষী উপস্থিত হৈ আহত লোক দুজনক খেতিৰ 30খন বিচনাযুক্ত হস্পিটেললৈ প্ৰেৰণ কৰে। আপুনি উঠি আছিল নেকি? কেনেকৈ হ'ল ঘটনাটো? ঘটনাটো কেনেকৈ হ'ল? কেনেকৈ হ'ল? গাড়ী লগাই দিছে, পিছফালে গাড়ী লগাই দিছে, সেইখন গাড়ী গুচি গ'ল। কি নাম তাৰ? নাম জানা নেকি? নাম কি? নাম কি? দিলীপ কি লিখে? আপুনি দুজন আছিলে ন? News Desk Report, News Nest.